আমি ভাত খাই আহিছো না নাই নাই খোৱা সহায়নে ইয়াততো সবে ৰাতিপুৱা উঠিয়ে ভাত খায় নে দেৰিকৈ ভাত খায় আমাৰ গুৱাহাটীতে দেৰিকৈ ভাত খায় ইয়াততো সোনকালে ভাত খায় হয়নে নহয় বল আছে সকলোৰে অলপ লাগিব হয় নহয় একদম নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শুনিব লাগিব কাৰণ তেখেতৰ টকা পইচাৰে তেখেতে পঠোৱা সহায়খিনিৰে আমি এইবোৰ কৰি আছো হয়নে নহয় সেইকাৰণে এবাৰ জোৰকৈ ক'ব লাগিব ভাৰত মাতা কি ভাৰত মাতা কি সকলোকে নতুন বছৰৰ শুভেচ্ছা জনাইছো আমাৰ মাজত উপস্থিত সন্মানীয় ৰমুজ বেগু ডাঙৰীয়া কেশৱ মহন্ত ডাঙৰীয়া সাংসদ প্ৰদান বৰুৱা ডাঙৰীয়া জোনাই সমষ্টিৰ বিধায়ক ভুৱন পেগু ডাঙৰীয়া মিচিং অট'নমাস কাউন্সিলৰ চিফ এক্সিকিউটিভ মেম্বাৰ পৰমানন্দ চাইনিয়া ডাঙৰীয়া সোণোৱাল কছাৰী অট'নমাস কাউন্সিলৰ চি এম টংকেশ্বৰ সোণোৱাল ডাঙৰীয়া ধেমাজি জিলা পৰিষদৰ অধ্যক্ষ মোহন গগৈ ডাঙৰীয়া বড়ো কছাৰী স্বায়ত্ত হাউচিং বৰ্ডৰ ভাইচ চেয়াৰমেন গণ পৰিষদৰ সভাপতি লক্ষীধৰ চেনচোৱা ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি লখিমপুৰ জিলাৰ ফণীধৰ বৰুৱা ডাঙৰীয়া ধেমাজি জিলাৰ সভাপতি প্ৰেম দত্ত ডাঙৰীয়া ধেমাজি মিউনিচিপাল বৰ্ডৰ চেয়াৰপাৰ্চন দীপৰেখা দাস বাগিৰি ডাঙৰীয়ানী আমাৰ মাজত উপস্থিত দেউৰী অট'নমাস কাউন্সিলৰ প্ৰাক্তন চি এম ভৈৰৱ দেউৰী ডাঙৰীয়া ডেভেলপমেণ্ট অথৰিটিৰ চেয়াৰমেন তুলন কোঁৱৰ ডাঙৰীয়া জিলা উপায়ুক্তকে আদি কৰি চৰকাৰী বিষয়াসকল উপস্থিত ৰায় সভা চলি আছে কিন্তু ধেমাজিৰ উন্নয়নৰ বাবে আজি আমি গোটেইবোৰে বিধানসভাৰ অধ্যক্ষ মহোদয়ৰ পৰা ছুটি লৈ আপোনালোকৰ মাজলৈ আহিছো যোৱা পাঁচ ডাঙৰ ডাঙৰ আঁচনিসমূহৰ আধাৰশিলা কৰিছো শুভ উদ্বোধন কৰিছো বঙাইগাঁৱত এই যাত্ৰা আমি আৰম্ভ কৰিছিলো বঙাইগাঁৱৰ পৰা আমি নলবাৰীলৈ আহিলো নলবাৰীৰ পৰা তামোলপুৰ তামোলপুৰৰ পৰা মৰিগাঁও মৰিগাঁৱৰ পৰা গোলাঘাট গোলাঘাটৰ পৰা যোৰহাট মাজত বিশ্বনাথ চাৰিআলিলৈ গলো আজি অহাকালি ডিব্ৰুগড় জিলা প্ৰায় 15,000 কোটি টকাৰ আঁচনি এই কেইদিনত আমি আৰম্ভ কৰিছো এক প্ৰকাৰ উন্নয়নৰ এটা নতুন জাগৰণৰ আমাৰ অসমখনত সৃষ্টি হৈছে আজি এই পৰিক্ৰমাৰে অংশ হিচাপে ধেমাজিৰ বাবে 20টা প্ৰকল্প আমি আধাৰশিলা ঐতিহাসিক সাংস্কৃতিক আৰু ৰাজনৈতিক সকলো দিশৰ পৰাই ধেমাজিৰ এক গৌৰৱোজ্জ্বল ঐতিহ্য ভৌগোলিক গুৰুত্ব আৰু বিশেষত্ব আছে এক প্ৰকাৰ ক'ব গ'লে অসমৰ সকলো জাতি জনগোষ্ঠী ধেমাজি জিলা অসমীয়া ভাষী বঙালী ভাষী হিন্দী ভাষী গোৰ্খাসকল এক প্ৰকাৰ ক'ব গ'লে সোণোৱাল কছাৰী বড়ো কছাৰী সমগ্ৰ অসমৰ মানচিত্ৰ এখনে আমি ধেমাজি জিলাত দেখা পাওঁ আহোমসকলৰ আগমনৰ পূৰ্বে খ্ৰীষ্টীয় অষ্টম শতিকাৰ পৰা এই অঞ্চলটোৰ চুতীয়াসকলৰ ইতিহাস প্ৰসিদ্ধ কুণ্ডিল ৰাজ্যৰ মালিনী থান স্থাপন কৰিছিল বুলিও শুনা যায় সম্প্ৰতি ধেমাজি জিলাৰ সীমাতে থকা মালিনী থানলৈ বহু তীৰ্থযাত্ৰীৰ আগমন ঘটে একাদশ শতিকাৰ অসমৰ চহকী স্থাপত্যকলা ভাস্কৰ্য আৰু ধৰ্মীয় ঐতিহ্যৰ নিদৰ্শন দাঙি ধৰা মালিনী ধেমাজি জিলাতে সগৌৰৱে জ্যোতিষ্মান হৈ আছে ঐতিহাসিক হাবুং অসম চৰকাৰ জিলা প্ৰশাসন আৰু স্থানীয় ৰাইজৰ সহযোগত হাবুং আজি এক পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰিছে ইয়াৰ উপৰিও ঘুগুহা দৌল মা মণিপুৰী থান মাছখোৱা ৰজাগড় জোনাই ৰজাখটা পুখুৰী ৰুক্মিণী আদি আলি আদিয়ে আমাৰ ধেমাজি জিলাৰ প্ৰাচীন ঐতিহ্য আৰু সমৃদ্ধিৰ আজিও সাক্ষী হৈ আহিল জীয়া ঢলমুখ বালিপাৰা ডিমৌ চিলাপথাৰ চিমেণ্ট চাপৰি আদি ঠাইৰ অপৰূপ প্ৰাকৃতিক সৌন্দৰ্যই যিকোনো লোককে মোহিত কৰে বৰদৈ পাম বিলমুখ পক্ষী অভয়াৰণ্য পৰা সংৰক্ষিত বনাঞ্চলেৰে সমৃদ্ধ জিলাখনৰ বিৰল উদ্ভিদ আৰু দুষ্প্ৰাপ্য বন্য জীৱ জন্তুৰ বসতিস্থল হিচাপেও পৰিচিত হৈ আছে
ব্রিটিশ সামুলৰ পৰা ধেমাজি লক্ষীমপুৰ জিলাৰ অন্তৰ্গত আছিল 1956 চনত আৰু 1989 চনত ধেমাজি জিলা হয় ধেমাজিত অজস্র সম্ভাৱনা লুকাই আছে ৰণোজ বেগুডাঙৰিয়াই ইয়াৰ বিষয়ে উল্লেখ কৰিছে ধেমাজি ৰঙা বাউচাউলে বৰ্তমান আন্তৰাষ্ট্ৰীয় বজাৰতো চাহিদা পাবলৈ সক্ষম হৈছে জিলাখনৰ বহু যুৱক আত্মসহায়ক গোটে আজি নিশা জিলাখনৰ শিপিনীসকলে খুটা কাটি বোৱা মুগাৰ কাপোৰে সম্পত্তি অসমৰ লগতে বহিত বিশ্বৰ বজাৰতো ভুমুকি মাৰিবলৈ সক্ষম হৈছে তেতিয়া হওক দেউৰী বড়ো সমাজৰ সোণোৱাল কছাৰী সমাজৰ লোককৃষ্টি আৰু সংস্কৃতিয়ে অসমৰ সাংস্কৃতিক জগতখনক চহকী কৰিছে আমাৰ গুৰখা বঙালী ভাষী অসমীয়া ভাষী হিন্দী ভাষী সকলোৰে এক মিলন ক্ষেত্ৰ হিচাপে ধেমাজি আজি পৰিগণিত হৈছে এনে এখন মহান আৰু পবিত্ৰ ভূমিত আজি আপোনালোকৰ মাজলৈ আমি কিছু উন্নয়ন আৰু বিকাশৰ নতুন আঁচনি আমি লৈ আহিছো নিৰ্বাচনৰ আগৰ পৰাই ধেমাজিৰ বিভিন্ন সভা সমিতিত মই প্ৰতিশ্ৰুতি দিছিলোঁ যে অসমত যদি ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ গঠন হয় ধেমাজিত আমি এখন মেডিকেল কলেজ প্ৰশ্ন হৈছিল যে ডিব্ৰুগড়ত মেডিকেল কলেজ আছে বিশ্বনাথত মেডিকেল কলেজ আছে লক্ষীমপুৰত মেডিকেল কলেজ আছে ধেমাজিত মেডিকেল কলেজ হ'ব জানো আজি সকলো যবনিকাৰ অন্ত পেলাই আজি আমি ধেমাজিত সমগ্ৰ উত্তৰ অসমৰ ভিতৰতে এখন গুৰুত্বপূৰ্ণ মেডিকেল কলেজ হিচাপে আমি মুকলি কৰি দিম শ্ৰদ্ধা ৰাইজ আজিৰ এই দিনটো মই অত্যন্ত কৃতজ্ঞতাৰে সৈতে সোঁৱৰিছো ধেমাজি মেডিকেল কলেজৰ ভূমিদাতাসকলক আজিৰ এই দিনটোত তেখেতসকলক মই কৃতজ্ঞতা য'ত উপস্থিত আছে তেখেতৰ বাবে আজি মেডিকেল কলেজখন সম্ভৱ হৈছে ধেমাজি ৰাইজক কেশৱ মহন্ত ডাঙৰীয়াৰ কাৰণে এটা হাত চাপৰি মাৰিবলৈ মই অনুৰোধ কৰোঁ অসম চৰকাৰৰ প্ৰথমখন কেবিনেট বৈঠক আমি ইয়াক আহ্বান কৰিছিলোঁ সেইদিনাখন ধেমাজিৰ বাবে এই আঁচনিসমূহৰ কথা আমি আনুষ্ঠানিকভাৱে কৈছিলোঁ কোনোবাই বিশ্বাস কৰিছিল কাৰোবাৰ কাৰোবাৰ মনত অবিশ্বাসো আছিল কিন্তু আজি বিশ্বাস কৰা লোকসকলৰ বিশ্বাস অটুট ৰাখি আৰু অবিশ্বাস কৰা লোকসকলৰ মাজত বিশ্বাস আৰু আশাৰ নতুন বন্তি এগছি প্ৰজ্বলিত কৰি আজি আমি ধেমাজি জিলাৰ উপায়ুক্তৰ কাৰ্যালয়টো আৰম্ভ কৰিব খুজিছোঁ প্ৰায় 50 কোটি টকাৰে ধেমাজি জিলাৰ নতুন অফিচ হ'ব চিন্তা কৰক 1989 চনত ধেমাজি জিলা হৈছিল ধেমাজিয়ে এটা ডিচি অফিচ পাবলৈ আজি সম্পূৰ্ণ কিমানটা বছৰ 20ৰ দশক 21ৰ দশক ক'ব গ'লে আজি এক প্ৰকাৰ প্ৰায় 20-25 বছৰ অপেক্ষা কৰিবলগীয়া হ'ল আজি আমি ইয়াত যিটো ধেমাজিৰ উপায়ুক্তৰ কাৰ্যালয় নিৰ্মাণ কৰিম ই সংহত কাৰ্যালয় হ'ব সকলো কাৰ্যালয় তাতে একে স্থানতে থাকিব ইয়াৰ এটা দ্বিতীয় পৰ্যায়ত আৰু এটা বিল্ডিং হ'ব তেতিয়া ধেমাজিৰ PWD হেলথ এডুকেশ্যন সকলো অফিচ তাতে উঠি যাব যাতে এজন জিলা উপায়ুক্তৰ তত্ত্বাৱধানতে মানুহে ৰাজহুৱা যিমানবিলাক আঁচনি পাব পাৰে তাক পাব পাৰিব ধেমাজিৰ জিলা উপায়ুক্ত জিলা যি ষ্টেডিয়াম হ'ব তাত চুইমিং পুল থাকিব ইনডোৰ ষ্টেডিয়াম থাকিব গেলেৰী থাকিব ফুটবল এথলেটিক ট্ৰেক থাকিব এখন সৰ্বাংগ সুন্দৰ ষ্টেডিয়াম আপোনালোকে লাভ কৰিব ধেমাজিৰ ঔদ্যোগিক প্ৰশিক্ষণ কেন্দ্ৰটো আমি ধেমাজিৰ অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ দৰে তাক আধুনিক প্ৰযুক্তিৰ এটা কেন্দ্ৰ হিচাপে গঢ়ি তুলিব খুজিছোঁ ধেমাজি ৰাইজক এটা মই ভাল খবৰ দিব বিচাৰিম অসমত যোৰহাট গুৱাহাটী শিলচৰ ইঞ্জিনিয়াৰিং কলেজ আটাইতকৈ পুৰণা কিন্তু যোৱা 3টা বছৰত যোৰহাট গুৱাহাটীৰ ইঞ্জিনিয়াৰিং কলেজৰ ৰিজাল্টতকৈও ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ ৰিজাল্ট আটাইতকৈ ভাল হৈছে এয়া ধেমাজিবাসীৰ বাবে এক গৌৰৱৰ বিষয় গুৱাহাটী ইঞ্জিনিয়াৰিং কলেজতকৈ ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ একাডেমিক পাৰদৰ্শিতা অত্যন্ত বেছি আৰু ভাল আমাৰ বাবে কিমান গৌৰৱৰ কথা এই ITIখন আমি সুন্দৰ কৰি নিৰ্মাণ কৰাৰ পিছত ইণ্ডাষ্ট্ৰী 4.0 লগত জড়িত প্ৰযুক্তিসমূহ ধেমাজিৰ ল'ৰা ছোৱালীয়ে শিকিব পাব আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ 3D অট'মেশ্যন মটৰৰ ওপৰত কম্পিউটাৰাইজ যি ৰিপেয়াৰিং তাৰ ব্যৱস্থা
বিভিন্ন ইয়াত আমি শাখা আমি যাৰ জৰিয়তে ধেমাজি পলিটেকনিকক আমি এক উৎকৰ্ষতাৰ কেন্দ্ৰলৈ লৈ যাম ধেমাজিৰ আজি আমি আৰু এটা ডাঙৰ কাম ধেমাজি ৰাইজৰ বাবে কৰিব খুজিছো সেইটো হৈছে ধেমাজি গুটিকুৰ টেলিগ্ৰাম পথৰ উন্নতিকৰণ অসম মালাৰ আসনৰ অধীনত এই আসনৰ যিটো ৰাস্তা হ'ব ই অলমোষ্ট ন্যাশনাল হাইৱেৰ ষ্টেণ্ডাৰ্ডৰ হ'ব অর্থাৎ রাষ্ট্রীয় ঘাইপথৰ দৰে ই আহল বহল হ'ব আৰু সুন্দৰ ইকনমিক করিডর এটা ধেমাজি ৰাইজে লাভ কৰিব ঢকুৱাখানাৰ পৰা গুটিকুৰ টেলিয়াজানলৈ 32 কিলোমিটাৰ ৰাস্তাতে আমি 273 কোটি টকা খৰচ কৰিম ঢকুৱাখানাৰ লগত আপোনালোকৰ সম্বন্ধ একেবাৰে নতুন হৈ পৰিব আৰু ঘুনাখুটি দলং হৈ যোৱাৰ লগে লগে ঢকুৱাখানা আৰু লক্ষীমপুৰ কব গলে একেখন নগৰতে পৰিণত হ'ব লক্ষীমপুৰলৈ ঢকুৱাখানা সংযোগী হ'ল ঢকুৱাখানা ধেমাজিৰ লগতো এটা নতুন ইকনমিক করিডর লাভ কৰিলে আজি আমি আৰম্ভ কৰা আৰু এটা ভাল আঁচনি হৈছে সেইটো হ'ল একেবাৰে বগীবিলৰ পৰা মথাউৰিদি আমি গৈ মাজুলীত উপস্থিত হ'ম আমাক ব্ৰিজো নালাগে নাও নালাগে সম্পূৰ্ণ বগীবিলত আমি যি যাত্ৰা আৰম্ভ কৰিম সি গৈ পেলাই মাজুলীত আমাৰ গাড়ীখন গৈ উপস্থিত হ'ব আমি আগত কোনেও কল্পনাও কৰিব পৰা নাছিলোঁ যে মথাউৰিৰ ওপৰত কেতিয়াবা ৰাস্তা পকী হ'ব DBM হ'ব সম্পূৰ্ণ আধুনিক ৰাস্তা হ'ব এতিয়া ধেমাজি জোনাই ৰাইজে মাজুলীলৈ যাব লাগিলে আমি মথাউৰিলৈ যাব পাৰিম তাৰ উপৰিও অকাজাম লিকাবালি নীলপথৰ গাই নদীৰ ওপৰত দলং ধেমাজি অসামৰিক চিকিৎসালয়ৰ ৰাস্তা আৰু শক্তিখণ্ড আমি কেইবাটাও 33 কেবিৰ আদি আমি সাবষ্টেচন স্থাপন কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ আপোনালোকে জানি ভাল পাব যে ভাৰত চৰকাৰে জোনাই সমষ্টিৰ চুকাফা তিনিআলিৰ পৰা একেবাৰে ওৱেনলৈকে যিটো ৰাস্তা সেইটো ফোৰলেন কৰাৰ বাবে এক প্ৰকাৰ মঞ্জুৰি কৰিছে ই সমগ্ৰ জোনাই আৰ্থ সামাজিক পৰিৱেশৰ পৰিৱৰ্তন কৰিব ইয়াৰ উপৰিও অহা দুই এদিনৰ ভিতৰত জোনাই চিলাপথাৰত আমাৰ পাৱাৰ গ্ৰীড ষ্টেচনটো উদ্বোধন হ'ব যাৰ জৰিয়তে চিলাপথাৰ জোনাইলৈ নিশ্চিত শক্তি যোগানৰ শক্তি আমি লাভ কৰিবলৈ সক্ষম হ'ম কব গলে এই গোটেই আঁচনিবিলাক হৈ যোৱাৰ পিছত ইঞ্জিনিয়াৰিং কলেজ হ'ল পলিটেকনিক হ'ল মথাউৰি হ'ল আধুনিক ৰাস্তা পথ হ'ল এতিয়া ধেমাজি অসমৰ পিছপৰা জিলা নহয় অসমৰ আটাইতকৈ বিকশিত জিলা বুলি ক'লেও তাক ভুল কৰা নহ'ব শ্ৰদ্ধাৰ ৰাইজ আপোনালোকে আমাৰ ওপৰত আস্থা ৰাখিছিলে নিৰ্বাচনৰ সময়ত ভুৱন পেগু ৰনোজ পেগু প্ৰদান বৰুৱা ডাঙৰীয়াক আপোনালোকে বিজয়ী কৰিছিলে আপোনালোকৰ আস্থা আৰু আপোনালোকৰ আস্থা আৰু বিশ্বাসক আজি আমি উন্নয়নৰ ৰূপত আপোনালোকক উভতাই দিবলৈ পাই আমি অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ ধেমাজিৰ অগ্ৰগমী যাত্ৰা ই শেষ নহয় ই মাত্ৰ আৰম্ভণি অনাগত দিনবোৰত ধেমাজিৰ উন্নয়নৰ কাৰণে শিক্ষাখণ্ডৰ উন্নয়নৰ বাবে আমি কেইবাটাও গুৰুত্বপূৰ্ণ কাম কৰিব খুজিছোঁ ধেমাজিৰ আটাইবোৰ হাইস্কুল ধেমাজিৰ আটাইবোৰ ধেমাজি জিলাৰ আটাইবোৰ হাইস্কুলক পৰ্যায়ক্ৰমে আমি 7-8 কোটি টকাকৈ অনুমোদন দি আধুনিক বিদ্যালয় আমি বনাব খুজিছো যাতে ডন বস্কো ছেণ্ট মেৰিজতকৈ আমাৰ স্কুলৰ বিল্ডিংবিলাক দেখিবলৈ আৰু চাবলৈ বেছি ভাল হয় আমাৰ নিযুক্তিৰ প্ৰক্ৰিয়াই আজি এক নতুন পথ লৈছে আজি আৰক্ষী নিযুক্তিয়ে হওক চৰকাৰী নিযুক্তিয়ে হওক মেধা আৰু স্বচ্ছতাৰ ভিত্তিত আজি আমি আগবাঢ়ি যাব পাৰিছোঁ অৰুণোদয় আঁচনিৰ দ্বিতীয় সংস্কৰণ আমি আৰম্ভ কৰিছোঁ ধেমাজি জিলা আৰু 20,000 অৰুণোদয় আঁচনিৰ হিতাধিকাৰী অন্তৰ্ভুক্ত হ'ব আজি আমি দেখা পাইছোঁ 830 টকাত আৰম্ভ কৰা অৰুণোদয় আঁচনি আজি 1,250 টকা হ'ল এইবাৰৰ অৰুণোদয় গাঁও সভা ইতিমধ্যে আৰম্ভ হৈছে আমি ৰাইজক প্ৰতিশ্ৰুতি দিছিলোঁ যে কৃষি খণ্ডখনক সঞ্জীৱিত কৰিবলৈ আমি কাম কৰিম অলপ আগতে ৰনোজ পেগু ডাঙৰীয়াই বিজু পেগুৰ নাম লৈছে যোৱাকালি আমি কেবিনেটত হিচাপ কৰিছিলোঁ যে কিমান খেতিয়কে যোৱাবাৰ 25 লাখ টকাৰ ওপৰত চাউল বিক্ৰী কৰিলে ধেমাজি জিলাত কেইবাজনো আমি উদ্যমী যুৱক পালোঁ যোনে 37 লাখ 33 লাখ টকালৈ ধান বিক্ৰী কৰিছে
Sila potharot itimodhye ei bosorot 15000 metric ton chaul raije itimodhye sarkar usorot bikri korise 2040 taka koi aji ami dhan kroy koribo parisu krikhok samaje prothom barar babe dhemajit uchit mulya paise dhemajir ami byaktigoto mil khomoy agot chaul kinisil ebar ami mana kori disu যে যেতিয়া লৈকে 2041 টকাৰ আপোনালোকে সেট নিদিব তেতিয়া লৈকে দুখিয়া মানুহৰ পৰা আপোনালোকে চাউল ধান কিনিব নোৱাৰিব চৰকাৰে 2040 টকা এই ধান কিনিব আজি ধেমাজি জিলাৰ কৃষকসকলৰ মাজত এক নতুন উদ্দীপনাৰ সৃষ্টি হৈছে অসমক ধানৰ পিছত আমি মাছ জাতীয় শস্যত স্বাৱলম্বী কৰি নিৰ্মাণ কৰিব লাগিব কাৰণ আজিও ভাৰতে মাছ জাতীয় শস্য বিদেশৰ পৰা ৰপ্তানি কৰে আজি অসমত উৎপাদন কৰা মাছৰ দৈ বা সৰিয়হৰ এখন বিশাল বজাৰ আছে আৰু এই বজাৰখন আমি দখল কৰিব লাগিব তাৰ ওপৰিও অসমৰ ৰঙা চাউল জহা চাউল অসমৰ কাজি নেমু অসমৰ ভূত জলকীয়া আদি সমগ্ৰ বিশ্বৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে ধেমাজিত মোৰ মনত ইচ্ছা আছে যে ধেমাজি রাইজৰ সুবিধাৰ বাবে আমি ধেমাজি দুগ্ধ উৎপাদনৰ এটা ডাঙৰ কেন্দ্ৰ কৰি নিৰ্মাণ কৰিব পাৰো ধেমাজিত মিল্ক প্ৰসেসিং ইউনিট এটা আমি অত্যন্ত সোনকালে আৰম্ভ কৰিম জুনাইতে হওক ধেমাজিতে হওক যাতে ধেমাজিৰ খেতিয়কসকলে দুগ্ধ পালকসকলে তেওঁলোকৰ উচিত মূল্য পাব পাৰে শ্ৰদ্ধাৰ ৰাইজ আমি আৰু এটা নতুন কাম কৰিব খুজিছো সেয়া হ'ল আজি আমাৰ এই মিটিঙত থকা বহুত মানুহৰ ৰেচন কাৰ্ডৰ চাউল আছে কিন্তু বহুত মানুহৰ ৰেচন কাৰ্ড নাই কাৰ্ড নাই হাতানকছু যাৰ ৰেচন কাৰ্ড নাই এতিয়া আমি দেখা পাওঁ মই যত মিটিঙত যাওঁ তাত দেখা পাওঁ যে 20% মানুহৰ আজিও ৰেচন কাৰ্ড নাই অহা মাহৰ পৰা আমি ধেমাজিত আকৌ নতুনকৈ ৰেচন কাৰ্ড দি আৰম্ভ কৰিম যাতে আমাৰ দুখীয়া পৰিয়ালবিলাকে ৰেচন কাৰ্ড পাব পাৰে কিন্তু তাতে আমি শেষ কৰি নথওঁ আগতে ৰেচন কাৰ্ড মানে চাউল আছিল এতিয়া আমি ৰেচন কাৰ্ডৰ লগত আৰু এটা বস্তু যোগ কৰিব খুজিছো সেইটো হ'ল আমাৰ ৰেচন কাৰ্ডখন দেখুৱালে আমি চৰকাৰী বেচৰকাৰী অসমৰ ভিতৰত বাহিৰত নিৰ্ধাৰিত হস্পিটেলত 5,00,000 টকালৈকে আমি বিনামূলীয়া বছৰত চিকিৎসা সেৱা আমি লাভ কৰিব পাৰিম এই আঁচনিখনো আমি জানুৱাৰী মাহৰ ভিতৰত আৰম্ভ কৰিম অৰুণোদয় হওক ধান ক্ৰয় হওক আদি 1,00,000 চৰকাৰী চাকৰি হওক আৰু তাৰ লগত ৰেচন কাৰ্ড হওক ৰেচন কাৰ্ডৰ লগত প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীৰ আয়ুষ্মান ভাৰত হওক সমগ্ৰ অসমৰ দৰিদ্ৰ জনগণৰ কাষত আজি আমাৰ চৰকাৰখন থিয় হৈছে এফালে উন্নয়নৰ নতুন দিগন্ত অনা হৈছে আনফালে অসমৰ দৰিদ্ৰ নিবনুৱা যুৱক যুৱতী ৰাইজৰ লগত আমি থিয় হৈছো অসম চৰকাৰে আমাৰ জাতীয় জীৱনৰ ঐতিহ্য ৰাষ্ট্ৰীয় মানচিত্ৰত লৈ যাবলৈ প্ৰয়াস কৰিছে যোৱা 24 তাৰিখে লাচিত বৰফুকনৰ 400তম জন্ম জয়ন্তী অনুষ্ঠানে অসমৰ শৌৰ্য আৰু বীৰ্য ভাৰতৰ বুকুত পুনৰ এবাৰ আকৌ এবাৰ প্ৰতিষ্ঠা কৰিলে শ্ৰদ্ধাৰ ৰাইজ প্ৰশাসনক ৰাইজৰ ওচৰ চপাই লৈ যাবলৈ আজি আমি প্ৰচেষ্টা লৈছো আগতে যদি এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে আমি চৰকাৰী কাৰ্যালয়ত আহি অপেক্ষা কৰিব লাগে আজি আমি কৈছো নহয় ঘৰৰ পৰা আমি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব লাগিব লাইচেন্স এখন ল'বৰ কাৰণে দ্বিতীয় অফিচত দালালৰ হাত পাতিব লাগে আজি আমি কৈছো নহয় ঘৰৰ পৰাই কম্পিউটাৰত আমি লাইচেন্স পাব লাগিব প্ৰশাসনক ৰাইজৰ ওচৰ চপাই লৈ অহাৰ আজি আমি প্ৰচেষ্টা আৰম্ভ কৰিছো ধেমাজি ৰাইজক বিশেষকৈ জনজাতীয় ৰাইজৰ বাবে মই এটা বিশেষ অনুৰোধ কৰিম যোৱাবাৰ আমি মিছন বসুন্ধৰা আৰম্ভ কৰিছিলো 7,00,000 লোকে মাটিৰ ওপৰত নিজৰ অধিকাৰ পাইছিল এইবাৰ মিছন বসুন্ধৰা আমি নতুন ৰূপত লৈ আহিছো চৰকাৰী মাটিত আমি যুগ যুগ ধৰি বাস কৰিছো কিন্তু আমাৰ মাটিৰ কাগজ পত্ৰ নাই মিছন বসুন্ধৰা 2 যোগেদি আজি আমি সমগ্ৰ অসমৰ খিলঞ্জীয়া লোকসকলক মাটিৰ অধিকাৰ দিব খুজিছো ধেমাজি ৰাইজক মই অনুৰোধ কৰিম এবাৰ মিছন বসুন্ধৰা পাৰ হৈ গলে পুনৰ এবাৰ চৰকাৰৰ ওচৰত গৈ মাটিৰ পট্টা অনাটো
বহুত সহজ কাম হৈ না থাকিব ভিজিআর পিজিআরৰ ক্ষেত্ৰত অলপ অসুবিধা আছে তাকো আমি সমাধান কৰিম কিন্তু বাকি সকলো ধৰণৰ মাটিৰ পট্টা আমি মিশন বসুন্ধৰাৰ দুই যোগেদি আমি পাব পাৰো মই আমাৰ ধেমাজি জিলাৰ সকলো ৰাজ্যক অনুৰোধ কৰি যে আপোনালোকে এই সুযোগ নেহেৰুৱাব কাৰণ মাটিৰ অধিকাৰ মিশন বসুন্ধৰাৰ আপোনালোকে হক ব্যৱহাৰ কৰক আৰু মাটিৰ ওপৰত নিজৰ অধিকাৰ সাব্যস্ত কৰক শ্ৰদ্ধা ৰাইজ ধেমাজি জিলাৰ ৰাইজৰ মাজত এই উন্নয়নৰ বাৰ্তা এই বছৰটোৰ শেষ হৈ যোৱাৰ আগতে লৈ আহিবলৈ পাই আমি অত্যন্ত গৌৰৱ অনুভৱ কৰিছো শ্ৰদ্ধা ৰাইজ যোৱা কেইটামান দিনত আমাৰ বিধানসভাৰ ভিতৰতো প্ৰশ্ন আহিছে আৰু ৰাইজেও প্ৰশ্ন কৰিছে যে চৰকাৰে হঠাতে টকা ক'ৰ পৰা পালে ক'ৰ পৰা ইমান ডাঙৰ কাম কৰিব পাৰিব আমি অসমখন দুখীয়া ৰাজ্য নাছিলো আৰু অসমখন আমি দুখীয়াও নাছিলো আমাক দুখীয়া প্ৰকৃতি আৰু মানৱৰ কাৰণে আমি দুখীয়া পৰিণত হৈছিলো আমাৰ ৰাজ্যৰ বানপানী আমাৰ ৰাজ্যৰ আকস্মিক বিভিন্ন ধৰণৰ ঘটনাই ৰাজ্যৰ অৰ্থনীতিক ভাঙি পেলোৱাইছিল অসমৰ ঐতিহাসিক অসম আন্দোলনৰ পৰা নিৰবিচ্ছিন্নভাৱে চলি থকা আন্দোলনসমূহে আমাৰ অৰ্থনীতি দুৰ্বল কৰি তুলিছিল আন্দোলনৰ ন্যায্যতাক মই প্ৰশ্ন নকৰোঁ কিন্তু আজি মই এটা কথা কওঁ আজি অসমত এখন চৰকাৰ আছে যিখন চৰকাৰৰ ওচৰত মাটিৰ পট্টা বিচাৰিব নালাগে চৰকাৰে নিজে আপোনালোকক আহ্বান কৰে যে পট্টাৰ বাবে আপোনালোকে আবেদন কৰক এখন চৰকাৰ আছে যি চৰকাৰখনৰ ওচৰত ধেমাজিৰ ৰাইজে মেডিকেল কলেজৰ বাবে আন্দোলন কৰিব নালাগে চৰকাৰে নিজে আহি ইয়াত মেডিকেল কলেজ স্থাপন কৰে ঘোনাখুটিৰ দৰে পিছপৰা ৰাইজে দলঙৰ বাবে আন্দোলন কৰিব নালাগে হোমেন বৰগোহাঁই তাবুত ৰাইজৰ দৰে বিদগ্ধ ব্যক্তিসকলে প্ৰবন্ধ লিখিব নালাগে চৰকাৰে নিজে আহি ঘোনাখুটিৰ ৰাইজৰ বাবে দলং নিৰ্মাণ কৰে আজি মাজুলীৰ দৰে অঞ্চলৰ বাবে লক্ষীমপুৰলৈ বীৰপুৰীয়ালৈ আজি যোৰহাটলৈ যাবৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথ আৰু দলঙৰ নিৰ্মাণ এই চৰকাৰখনে আন্দোলন নকৰাকৈ কৰে এই পৰিৱৰ্তিত পৰিস্থিতিত মোৰ এটাই আহ্বান যে অসমৰ অৰ্থনীতি আমি শক্তিশালী কৰিব লাগিব অসমৰ অৰ্থনীতিক আমি নতুন ধৰণে সজাই পৰাই তুলিব লাগিব আৰু তাৰ বাবে আন্দোলন বিপৰ্জিত পৰিৱেশ এটা আমি নিৰ্মাণ কৰিব লাগিব যোৱা ডেৰটা বছৰ মই আগত যেতিয়া ধেমাজিলৈ আহোঁ ক'ৰবাত নহয় ক'ৰবাত আন্দোলনৰ উকমুকনি আছিল ক'ৰবাত নহয় ক'ৰবাত প্ৰতিবাদৰ চিন্তা আছিল যোৱা ডেৰটা বছৰ ধেমাজিত আশাৰ এটা নতুন সঞ্জীৱনী মন্ত্ৰ আৰম্ভ হৈছে আজি মানুহৰ চকুত আশা আৰু প্ৰত্যাশাৰ এখন নতুন অসমৰ প্ৰতিচ্ছবিয়ে আজি দেখা দিছে নতুন বছৰৰ ফালে আমি গৈ আছো 2023 চনটো আমি যদি এক আন্দোলন বিবৰ্জিত পৰিৱেশত অসমৰ অৰ্থনৈতিক কাঠামো নিৰ্মাণৰ বাবে কাম আৰম্ভ কৰিব পাৰো 15,000 কোটি টকা নহয় 50,000 কোটি টকাৰো উন্নয়নমূলক কাম অসমৰ ৰাইজে কৰিব পাৰিব অসমৰ খালোৱা মাটিত সেই শক্তি লুকাই আছে অসমৰ মাটিত সেই সঞ্জীৱনী শক্তি লুকাই আছে মাত্ৰ সেই সঞ্জীৱনী শক্তিত আমি অসমৰ ৰাইজৰ প্ৰগতিৰ বাবে ব্যৱহাৰ কৰিব লাগিব আজি অসমৰ চাৰিওফালে দুৰ্নীতিৰ যি আগত এখন বজাৰ আছিল তাক পৰ্যায়ক্ৰমে নিৰ্মূল কৰা হৈছে খিলঞ্জীয়া মানুহৰ অধিকাৰ আজি সাব্যস্ত কৰা হৈছে আৰু অসমত বাস কৰা প্ৰতিটো জাতি জনগোষ্ঠী ভাষা সংস্কৃতি লোকৰ মাজত এক নতুন সঞ্জীৱনী শক্তিৰ সৃষ্টি কৰা হৈছে যোৱা ডেৰটা বছৰৰ প্ৰাপ্তিৰ এই ফল বিকাশৰ এটা পথে মই আশা কৰিম আপোনালোকৰ আশীৰ্বাদ আপোনালোকৰ প্ৰেৰণাই অসমত আন্দোলন বিবৰ্জিত পৰিৱেশ এটা যদি ধৰি ৰাখিব পাৰে আমাৰ অসমৰ প্ৰগতিক কোনেও স্তব্ধ কৰিব নোৱাৰে মোৰ মন তেতিয়া দুখ লাগে যেতিয়া কোনোবা শিক্ষক সন্মিলনীয়ে কয় যে আমি গুণোৎসৱ বৰ্জন কৰিম শিক্ষক হৈ ছাত্ৰ ছাত্ৰীৰ কল্যাণৰ বিৰুদ্ধে কথা কোৱাৰ আমাৰ অধিকাৰ নাই কোনোবা যেতিয়া হস্পিটেলৰ ডক্টৰে কয় যে মই পেচেণ্ট নাযাওঁ মই আন্দোলন কৰিম কোনোবা যেতিয়া শিক্ষকে কয় যে মই ল'ৰা ছোৱালীক নপঢ়াওঁ মই আন্দোলন কৰিম তেতিয়াই অসমখনক দুৰ্বল হোৱাৰ কাম আৰম্ভ হ'ল
আন্দোলন আমি করি 10টা বা 3টালৈ শ্রেণী করি তার পিছতো আমি আন্দোলন করিব পারো আমি হসপিটালত আন্দোলনৰ নামত ওইদিনা যদি 100টা পেশেন্ট চাও আন্দোলনৰ বাবে আমি 200টা পেশেন্ট চাব পাৰো সেই ধৰণেও আমি প্ৰতিবাদ কৰিব পাৰো উত্তৰ আমাৰ কুৰিয়া যেতিয়া আন্দোলন কৰে তেতিয়া তাৰ লেবাৰ সকলে এমপ্লয়ী সকলে লাইট জ্বলাই ৰাতিও কষ্ট কৰে বোলে 8 ঘণ্টা কাম নকৰো আমি 16 ঘণ্টা কাম কৰিম যেতিয়া লৈকে চৰকাৰে আমাৰ কথা নুশুনে আমাৰ ইয়াত হল যে আমাক বন্ধ কৰিব লাগে বন্ধ কৰি আধা আন্দোলন কৰিব নালা নাহে ঘৰতে বহি এই ধৰণৰ কথাৰে আমাৰ অসমখনক আগবঢ়াই লৈ যাব নোৱাৰো আমি যেতিয়া চৰকাৰী কৰ্মচাৰীয়ে কাৰ্যালয়ৰ দুখীয়া মানুহৰ পৰা আমি টকা পইচা লোৱাৰ চিন্তা বাদ দি ঘৰলৈকে ঘূৰি যোৱাৰ পিছত চৰকাৰী কৰ্মচাৰীয়ে আজি দিনটোতো মোৰ কিমান টকা উপাৰ্জন হ'ল তাৰ হিচাপ যেতিয়ালৈকে মোৰ পৰিয়ালক দিয়াটো মই বন্ধ নকৰিম যেতিয়ালৈকে অসমৰ বৌদ্ধিক জগতখন আমি শ্ৰেষ্ঠতৰ ফালে লৈ নাযাম আমাৰ যেতিয়ালৈকে দুখীয়া দৰিদ্ৰ মানুহে চৰকাৰখনতে নিজৰ প্ৰতিশ্ৰুতি দেখা নাপাব তেতিয়ালৈকে অসমখনক আন্দোলনে কেতিয়াও প্ৰগতি আৰু বিকাশৰ পথলৈ লৈ যাব নোৱাৰে মানৱ ইতিহাসত এনেকুৱা কোনো উদাহৰণেই নাই যেতিয়া কোনোবা অসমীয়া মানুহে লগৰ অসমীয়া মানুহৰ পৰা টকা পইচা খাব কোনোবা যেতিয়া অসমীয়া মানুহে লগৰ অসমীয়াৰ মাটি দখল কৰিব কোনোবা যেতিয়া অসমীয়া মানুহে নিজৰে স্কুলত গৈ পেলাই ক'ব যে মই কালি নপঢ়াওঁ তেনেকুৱা জাতিৰ উন্নতি হ'ব পাৰে বুলি মানৱ ইতিহাসৰ কোনো এটা সমান্তৰাল উদাহৰণ আজিলৈকে আমি দেখা নাপাওঁ আৰু আজিলৈকে আমি দেখা পোৱা নাই শ্ৰদ্ধাৰ ৰাইজ আজি আমাৰ অসমখনক আমি ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ ভিতৰত লৈ যাব লাগিব কৰ্ণাটক মহাৰাষ্ট্ৰত গলে যেনেকে তাৰ উন্নয়ন দেখিলে আমাৰ চকুত চাপ মাৰি যায় সেই ধৰণৰ উন্নয়নৰ গংগা আমাৰ ৰাজ্যখনতো আমি নমাই দিব লাগিব সেয়ে আমাক আন্দোলন লাগে কৰ্ম সংস্কৃতিৰ আন্দোলন আমাক লাগে বৌদ্ধিক আন্দোলন আমাক লাগে হিমা দাস লগলীনা বৰগোহাঁইৰ দৰে হেজাৰ ক্ৰীড়া প্ৰেমিক সৃষ্টি কৰাৰ আন্দোলন আমাক লাগে সংস্কৃতিৰ আন্দোলন আমাক লাগে কৃষিক উজ্জীৱিত কৰাৰ আন্দোলন আৰু মই অসমবাসী ৰাইজক সেই নতুন আন্দোলনৰ পটভূমিলৈ আমন্ত্ৰণ জনাম পুৰণা আন্দোলন পৰিত্যাগ কৰি নতুন আন্দোলন নতুন সৃষ্টিৰ বাবে আপোনালোকক মই নিমন্ত্ৰণ আৰু আহ্বান জনাম শ্ৰদ্ধাৰ ৰাইজ আমাৰ বিশ্বাস আছিল আমি নতুন অসম নিৰ্মাণ কৰিব পাৰিম আপোনালোকৰ প্ৰেৰণা আৰু আশীৰ্বাদে আজি আমাক সেই নতুন অসমৰ ফালে আগুৱাই লৈ যাবলৈ শক্তি দিছে ধেমাজি জিলাবাসীক মই পুনৰ এবাৰ আজিৰ এই ধেমাজিৰ জীৱনৰ আটাইতকৈ স্মৰণীয় দিনটোত আপোনালোকক মই পুনৰ এবাৰ অভিনন্দন জনাইছো ৰনুজ পেগু ডাঙৰীয়া প্ৰদান বৰুৱা ডাঙৰীয়া ভুৱন পেগু ডাঙৰীয়া আমাৰ এই সকল ব্যক্তিৰ প্ৰচেষ্টাই আজি ধেমাজি জিলাত এই সুন্দৰ স্মৰণীয় দিনটো আনি দিছে ধেমাজিৰ ইতিহাসলৈ এনে স্মৰণীয় দিন বাৰে বাৰে আহি থাকক ধেমাজি অসমৰ ভিতৰতে বানেৰে ধেমাজিৰ চিনাকি নহয় প্ৰগতি আৰু উন্নয়ন ধেমাজিৰ চিনাকি হওক তেনেকুৱা এখন নতুন ধেমাজি সৃষ্টিৰ বাবে আপোনালোকে আমাক আশীৰ্বাদ কৰক পুনৰ এবাৰ ৰাইজৰ মই আশীৰ্বাদ বিচাৰিছো নতুন বৰ্ষৰ শুভেচ্ছা জনাইছো মাঘ বিহুৰ শুভেচ্ছা জনাইছো আমাৰ জাতি এনেদৰে আগুৱাই গৈ থাকক তাকে কামনা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো জয়।